শ্যাম্পু লৈ আহিছোঁ হা বঢ়িয়াকৈ আজি গাটো ধুই দি 2 টকা লৈছি দেই আনিলে আপুনি আনিলো চাওঁ দিয়কচোন আলিয়া সানস্লিক শ্যাম্পু নেলাগে বুলি কৈছোঁ নহয় আপোনাক সানস্লিক শ্যাম্পু মই আৰু অলি এটাইও ইউজ নকৰোঁ বুজিছে নহয় আপুনি আপোনাৰ যদি অকাদে নাই মোক বিয়া কৰাই কিয় আনিছিল হে অকাত মানে মই এনেকৈ গম পালি মই বিয়া কেঞ্চেল কৰি দিলোঁ হয় কোনে জানে সানস্লিক শ্যাম্পু নুঘুৱাই বুলি আমি গাঁৱৰ মানুহ কলাখাৰ ঘুৱাই দি পিছা হ'লি বিয়া কেঞ্চেল কৰিলে হয় হেৰি হাজবেণ্ড বুলি ভাবি আপোনাক মই কিবা এটা ক'লোৱেই দিয়ক আপুনি সেইটোতে ইমান ডাঙৰ কথা এটা কৈ দিব লাগে নে আৰু আপোনাৰ যদি সঁচাকৈ অকাত নাছিল নহয় মোক আনিবই নালাগিছিল বিয়া কৰাই অকাতত ধৰি কথা নকবিচোন হে এই কুকুৰটোৱে জাতৰ জীয়াই কণ্ডল ভাল লৈ থাকে কুকুৰ বুলি কৈছে যে অলিটো চাওক দিয়ক অলি মাবি এতিয়া কেনেকৈ ঘাম মাৰি দিব লাগে কেইটা বেজি লৈ তত নাপাব নেক্সট টাইম নক'ব বুলি কৈছোঁ কুকুৰ বুলি ময়ো চাই ল'ম কেনেকৈ কয়